হেল্ল' ফ্ৰেণ্ড, আছালামু আলাইকুম, গুড মৰ্নিং। ৰাকিবা চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে মই স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৰে ভাল আৰু মোৰো ভালেই। আজি মই ৰাতিপুৱাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ কাৰণ বহুত ডাঙৰ কাৰণ এটা আছে। মানে আজি ৰাতি আমি যাম বিয়ালৈ আৰু আজি দিনটো অকণমান ভিডিঅ' কৰি আপোনালোকক দেখাই থাকিম আৰু ৰাতি ভিডিঅ' বিয়ালৈ যোৱা ভিডিঅ'ও দেখুৱাম আৰু মই কি পিন্ধো, কেনেকৈ ওলাওঁ সেয়াও দেখুৱাম আপোনালোকক। আপোনালোকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই থাকিব। এতিয়া মই খাবৰ কাৰণে কি বনাইছোঁ চাওঁ আহক। এতিয়া খাবৰ কাৰণে বনাইছোঁ মই এয়া ফুলা ফুলা পুৰি, মটৰ ঘুগনি বনাইছোঁ আৰু খাম এতিয়া আমি। এয়া দেখিছেনে ফুলা ফুলা পুৰি, পুৰি কোনে ভাল পায় জনাব আৰু আহিব মোৰ ওচৰলৈ খাবলৈ। এতিয়া আমি পুৰি খাই লওঁ আৰু এয়া ফুলা ফুলা ৰুটি আৰু এইখিনি মটৰ হয়, মটৰখিনি মই বইলকৈ বনাইছোঁ আৰু এয়া মোৰ ফুলা ফুলা পুৰি। এইফালে মাইক দিছোঁ খাবলৈ আৰু এইফালে ফাহানা বহিব, এইফালে মই বহিম। এয়া মই লৈছোঁ খাবলৈ এইফালে। এতিয়া আমি খাই লওঁ দেই। এতিয়া মই দিম ধুনীয়াকৈ গাখীৰ চাহ একাপ আৰু সেয়া মাইকীটা মই ভালকৈ কাশ্মীৰৰ চাহ একাপ খুৱাম। তোমাৰ চাহকাপ খোৱাই মা স্পেচিয়েল চাহকাপ মই বনাই দিছোঁ, মানে এটা স্পেচিয়েল গৰু গাখীৰৰ একেবাৰে মলাইতে বনাই দিছোঁ একাপ চাহ স্পেচিয়েলি মায়ে কাৰণে, কাৰণ তেওঁ এদিন দুনিয়া এখন দেখাইছিলে নহয় জানো, কাৰণ তেওঁ মোক এদিন এই দুনিয়া এখন দেখাইছিলে ভেজাল পৃথিৱীখন তেওঁৰ পৰাই মই দেখা পালোঁ, এইটো কাৰণে স্পেচিয়েল চাহকাপ মায়ে নামত আজি খাই লৈ আহি, জলদি খাই লৈ আহি। তুমি মোক এই ভেজাল দুনিয়া এখনলৈ কি কৰিবলৈ আনিছিলা? খুৱাই খুৱাই জলি ভাই, নাস্তা কিবা খাবা নি? চেনি দি দিছোঁ বাপেকে, সোনকালে খাই চুগাৰ বেছি হয় মোৰ। এতিয়া ফাহা নাই আৰু মই মানে একদম ডিচাইড কৰিবই পৰা নাই আমি কি পিন্ধি যাম, আমি বিয়ালৈ কেনেকৈ ওলাম। কাপোৰ ওলোৱাওঁতে ওলোৱাওঁতে বিচনাত দম লাগি গৈছে, গাত কাপোৰ চাওঁতে চাওঁতে মানে একদম দুজনী মানে মুঠতে ৰাতি বিয়ালৈ যোৱালৈকে দুজনী আধা পাগল হৈ যাম। গডৰেজ পূৰা খালী, আধা আধি খালী হৈ গ'ল, কাপোৰ কি পিন্ধি যাম ফাহানে মানে ডিচাইড কৰিব পৰা নাই কি পিন্ধি যাব। গোটেই বিচনা এই টাইমলৈকে গোটেই বিচনা কাপোৰে ভৰ্তি, ব্লাউজে ভৰ্তি, আৰু মানে কেনেকৈ মই কি কৰিম, আজি মুখখন মই অলপ কিবা কিবি অকণ কৰিম দেখুৱাম আপোনালোকক। কি দূরিয়া হ্যাঁ কত গই জানি বন্ধু এই মেহেন্দি কে কেনা বন্ধু